গিতাসে উপস্থিত আছো ঐতিহাসিক উগ্রতরা দেৱালত উপস্থিত আছো এয়া রজাদিনিয়া যিখন শিবসিংহৰ দিনৰ যি পূজা মণ্ডপ হে পূজাৰ আসলে দীৰ্ঘদিন ধৰি চলি হয় এই পূজা মণ্ডপখন সম্পূৰ্ণ পৰম্পৰাগত ৰীতিনীতিৰে আসলে চলি আহিছে আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে একেই আধ্যাত্মিক পৰিবেশ একেই বৈদিকতা আৰু হাত্তিকতা বজাই ৰাখি দেখিব পোৱা গৈছে সুন্দৰভাৱে পুৱাৰ ভাগ আজি মহা অষ্টমীৰ দিনটোত যথেষ্ট লোকৰ সমাগম হোৱা দেখিবলৈ পোৱা গৈছে আমি দেখিছো যে মন্দিৰৰ সমুখ ভাগত এয়া দেখিবলৈ পোৱা গৈছে এক দীঘলীয়া শাৰী আৰু সকলোৱে সেই শাৰীৰ মাজত থিয় হৈ তেখেতসকলে মা দৰ্শন কৰিছে মা সেৱা কৰিছে আৰু একেদৰে দেখিব পোৱা গৈছে তাৰ সমান্তৰালভাৱে সকলোৱে ধূপ ধূনাৰ পূজাৰ যি নৈবেদ্য সেই নৈবেদ্য তেখেতসকলে আগবঢ়াইছে আগবঢ়াই সেই ধৰণেই আচলতে পূজাৰ যিখিনি নীতি নিয়ম সেই নীতি নিয়ম সকলোৱে মানিছে আৰু তেই ধৰণে আচলতে দেখিবলৈ পোৱা গৈছে এয়া সকলে নিজৰ পৰিয়ালৰ লগতে সকলোৰে সুখ শান্তি সমৃদ্ধি যাতে হয় তাৰ কামনা বিচাৰি দেখিব পোৱা গৈছে আজিৰ এই বিশেষ দিনটোত মহা অষ্টমীৰ এই সময়খিনিত দেখিবলৈ পোৱা গৈছে এইসকল ভক্ত এইসকল ভক্তই এই মুহূৰ্তত সেৱা জনাইছে মানে অকণমান আমি কথাবলৈ চেষ্টা কৰিছোঁ মহা অষ্টমীৰ সময় শুভকামনা জনাইছোঁ ক'ৰ পৰা আহিছে আপুনি আৰু উগ্ৰতাৰ দেৱালয় বুলি ক'লে আচলতে সকলোৰে মহা অষ্টমীৰ দিনটোত সকলোৱে আহিব মন হয় সেইটোতো পৰম্পৰা এইটো আগৰ পৰাই চলি আহিছে মই আমি সৰুৰ পৰাই মানে হেৰি অষ্টমীতে আহোঁ আৰু ঠগি চগি দিব কেনেকুৱা দেখিছে এইবাৰ পূজাখন কেনেকুৱা দেখিছে ভাল লাগিছে সম্পূৰ্ণ হাত্তিকতা আৰু আধ্যাত্মিকতা বজাই ৰাখি অনুষ্ঠিত হোৱা এই পূজাখন দেখিব পোৱা হয় প্ৰতি বছৰে এই ধৰণৰ এটা দীঘলীয়া শাৰী হয় আৰু সেই ধৰণে শাৰীত দেখিবলৈ পোৱা গৈছে এইসকল লোক উপস্থিত হৈছে আৰু এই তেখেতসকলেই এই পূজা ভাগৰ অংশগ্ৰহণ কৰিছে তাৰ অকণমান আহিব আমি কথাবলৈ চেষ্টা কৰিছোঁ প্ৰথমে শুভকামনা জনাইছোঁ পূজাৰ আজি সকলোকে মোৰ শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিলোঁ আশা ৰাখিছোঁ আপোনালোকৰ এই বছৰটো মাৰ কৃপাত সুন্দৰভাৱে পাৰ হওক পূজা বুলি ক'লে আচলতে মহা অষ্টমীৰ এই বিশেষ দিনটোত সকলোৱে মূৰ দুৱাব মন কৰে উগ্ৰতৰা দেৱালয়ত আৰু সেয়েহে দেখিব পোৱা হৈছে অন্য বছৰৰ দৰে এইবাৰো যথেষ্ট সংখ্যক লোকৰ উপস্থিতি যথেষ্ট আছে আজি যথেষ্ট আজি বহুদিনৰ মূৰত ইমান ভক্তগণ ইয়াতে আহিছে বৰ ভাল লাগিছে দেখাটো ধুনীয়া লাগিছে নিশ্চয়কৈ যিহেতুকে বলি বিধানৰ ইয়াত নিয়ম আছে গীতাশ্ৰী বলি বিধানৰ সেই নিয়ম অনুসৰি তেখেতসকলে মহানৱমীৰ দিনটোতে মহ বলিও ইয়াত সম্পন্ন হয় আৰু সেয়েহে দেখিব পোৱা হৈছে মাৰ যিখিনি ৰীতি নীতি পৰম্পৰা সেই পৰম্পৰা তেখেতসকলে ৰীতি নীতি ধৰি তেখেতসকলে সেই ধৰণৰ বৈদিকতা আৰু হাত্তিকতা ৰাখি এয়া দেখিব পোৱা গৈছে উগ্ৰতৰা দেৱালয়ৰ দৃশ্যাংশ আৰু এইদৰে ভক্তসকল দীঘলীয়া তেখেতসকলে শাৰীত থিয় হৈছে আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ জৰিয়তে ইয়াত অজাপালিও দেখিব পোৱা হয় গতিকে অজাপালিও তেখেতসকল আছে গতিকে আমি যদি অজাপালি কিছু দেখাব পাৰোঁ তেতিয়াহ'লে আচলতে গোটেই অনুষ্ঠানটো যদি চোৱা হয় এটা সম্পূৰ্ণ ৰূপ ল'ব গতিকে আমি ভক্তগণ আছে ভক্তগণসকলৰ কথা পাতিম পুৰোহিত মন্দিৰত তেখেতসকলে পূজা অৰ্চনা কৰি আছে সেই দৃশ্যও দেখুৱা কম আৰু অজাপালি অকণমান যদি আমি শুনিব পাৰোঁ আপোনালোকৰ জৰিয়তে তেতিয়াহ'লে সমগ্ৰ অসম পূজা অৰ্চনাৰ যিখিনি অজাপালি নিয়ম সেইখিনি ओए प्रभु महादेव तुमार शरण करो हे प्रभु महादेव हे प्रभु महादेव तुमार शरण करो हे प्रभु महादेव বাহনে হল পানী প্রভু মহাদেব তোমার শরণে করু হে হে প্রভু মহাদেব এই সমুদ্র মন্থন কালে উঠে বিখলা হলে মন্থন কালে উঠে বিষলা হলে তুমি করা পান প্রভু মহাদেব তোমার শরণ করো প্রভু মহাদেব হলা হল বিষ খাইলা প্রভু নামরিলা এই হলা হল বিষ খাইলা প্রভু প্রভু নামরিলা
Jatoya Parad Prabhu Maharaj